এদিনীয়া ভ্ৰমণসূচীলৈ গুৱাহাটীলৈ অহা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে বিজেপিৰ বিধায়কসকলৰ সৈতে হোৱা সভাত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। শনিবাৰে নিশা বিজেপি বিধায়কসকলৰ সৈতে বৈঠকত মিলিত হৈছিল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ। এয়া দেওবাৰৰ দৃশ্য। অমিত শ্বাহে গুৱাহাটীৰ পৰা ৰাওনা হৈছে নতুন দিল্লীলৈ। নতুন দিল্লীলৈ ৰাওনা হোৱাৰ পূৰ্বে কামাখ্যা মন্দিৰত এইদৰে সেৱা কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকী। শনিবাৰে নিশা বিজেপিৰ বিধায়কসকলৰ সৈতে আলোচনাত মিলিত হয় অমিত শ্বাহ। এই আলোচনাৰ সময়ত পঞ্চায়ত নিৰ্বাচনৰ প্ৰসংগ উত্থাপন হয়। অমিত শ্বাহৰ ৰঞ্জিত দাসলৈ প্ৰশ্ন, পঞ্চায়ত কেনেকৈ খেলিব? ৰঞ্জিত দাসৰ উত্তৰ, আমি অকলেই খেলিম। অমিত শ্বাহে পুনৰ সুধিলে, অগপক বাদ দিলে লোকসভাত ক্ষতি নহ'বনে? ৰঞ্জিত দাস, লোকসভাত আমি একেলগে খেলিম। এইবাৰ অমিত শ্বাহৰ পুনৰ প্ৰশ্ন, পঞ্চায়তত মতানৈক্য হোৱাৰ পিছত লোকসভাত একেলগে থাকিব পাৰিমনে? ৰঞ্জিত দাসে লগে লগে জানিবলৈ দিয়া মতে পঞ্চায়ততহে আমি অকলে খেলিম। অমিত শ্বাহ, আমাৰ বাবে লোকসভা বেছি গুৰুত্বপূৰ্ণ। লোকসভাত যাতে কোনো ক্ষতি নহয়, কাৰ্যত অমিত শ্বাহে অগপৰ বিজেপিৰ মাজত মিত্ৰতা বিচাৰিছে। অমিত শ্বাহে বিচাৰিছে লোকসভা নিৰ্বাচন পৰ্যন্ত অগপ বিজেপিৰ মাজত মিত্ৰতা থকাটো প্ৰয়োজনীয়। উল্লেখযোগ্য যে স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অগপ আৰু বিজেপিৰ মিত্ৰতা বিচাৰিছে। ইয়াৰ বিপৰীতে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে মিত্ৰতাৰ বিৰোধিতা কৰিছে। এইটো এতিয়া নতুন কথা নহয়, আমি আগৰে পৰাই তেনেধৰণৰ এটা প্ৰস্তুতি চলাই আছোঁ। আপোনালোকে সকলোৱে জানে এই কথাটো আমি ৰাজহুৱাভাৱে সদৰি কৰিছোঁ। কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ মন্তব্য আমি গুৰুত্ব সহকাৰে আমি গ্ৰহণ। শনিবাৰে নিশা অনুষ্ঠিত বৈঠকত অসম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ প্ৰসংগ উত্থাপন হয়। 27 মাৰ্চত পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ ৰায়। পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'বনে নাই ন্যায়ালয়ে ৰায় দিব। যদিহে পঞ্চায়ত অনুষ্ঠিত নহয় তেনেহ'লে বিহুতেই মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। কিন্তু মন্ত্ৰীসভাত কোন কোন অন্তৰ্ভুক্ত হ'ব সেই বিষয়ে কোনো ধৰণৰ সিদ্ধান্ত নহ'ল। কেৱল মাত্ৰ অমিত শ্বাহে পঞ্চায়ত নিৰ্বাচন সংক্ৰান্তত উচ্চতম ন্যায়ালয়ৰ সিদ্ধান্তক অপেক্ষা কৰিবলৈ আহ্বান জনায়। বিজেপি বিধায়কসকলৰ বৈঠকত অমিত শ্বাহে কেতবোৰ নীতি শিক্ষাও আগবঢ়ায়। বিজেপি বিধায়কক অমিত শ্বাহৰ কঠোৰ নিৰ্দেশনা, ঠিকা বা নিযুক্তি বিচাৰি হেঁচা নিদিব, কংগ্ৰেজী সংস্কৃতি অসমত নানিব। অমিত শ্বাহে ক'লে এটা বাঘৰ সাধু। হয়, বিজেপি বিধায়কসকলৰ বৈঠকত অমিত শ্বাহে এটা সাধুৰ উদ্ধৃতি দি কয় যে কংগ্ৰেজী সংস্কৃতিৰ অপসান ঘটাবলৈহে বিজেপি আহিছে। বিজেপিয়ে যদি এতিয়া কংগ্ৰেজী সংস্কৃতি আঁকোৱালি লয় তেনেহ'লে অসমৰ ৰাইজে বিজেপিক অগ্ৰাহ্য কৰিব। ব্যুৰো ৰিপৰ্ট, DY365।